ইউটিউব ভিডিঅ'ৰ প্ৰধান অস্ত্ৰ হৈছে থাম্বনেইল আৰু থাম্বনেইল কেনেকৈ বনাব মই আজি এই ভিডিঅ'টোত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ফ্ৰী আৰু একেবাৰে সহজ। গুগল প্লে ষ্ট'ৰৰ পৰা কেনভা এপছটো ডাউনলোড কৰিব আৰু কেনভা এপছটো ডাউনলোড কৰাৰ পিছত এনেকুৱা দেখা পাব আৰু চাৰ্চ যিটো আছে চাৰ্চৰ কণ্টেণ্ট তাত যি টপিকৰ ওপৰত কণ্টেণ্ট লাগে বা যিকোনো টপিকৰ ওপৰত যিকোনো কণ্টেণ্ট আপোনালোকে ইয়াত পাব। মই কেনেকৈ থাম্বনেইল বনাব লাগে সেইটোকে ইয়াত চাৰ্চ কৰিছোঁ যে হাউ টু মেক থাম্বনেইল ফৰ ইউটিউব ভিডিঅ'ছ। পিছত লিখি দিব লাগিব যে ইউটিউব থাম্বনেইল আৰু এনেকৈ লিখি দিয়াৰ পিছত যেতিয়া চাৰ্চ কৰিম এনেকৈ বহুত কিছুমান টেমপ্লেট আমি দেখা পাম। তাৰপিছত আপোনালোকে দেখা পাব তলফালে যদি যাই থাকোঁ আমি দেখা পাম বিভিন্ন ধৰণৰ এইটো লিখিছে যে থাম্বনেইল হাউ টু মেক থাম্বনেইল ফ্ৰী এণ্ড ইজি, তাৰপিছত হাউ টু মেক থাম্বনেইল ইন 6 steps, এনেকুৱা বিভিন্ন ধৰণৰ আপোনালোকে টেমপ্লেট পাই যাব। তলত যাই থাকিব যিটো ভাল লাগে সেইটো চিলেক্ট কৰিব। মই এইটো যিটো ডাৰ্ক ব্লু ফিউচাৰ আছে সেইটো মই চিলেক্ট কৰি জাষ্ট দেখাম। সেইটো মোৰ অলপ গেমিং টাইপ লাগিছে সেইকাৰণে মোৰ ভাল লাগিছে। মই এইটো ভিডিঅ'ত দেখাম যে কেনেকৈ এডিট কৰিব লাগে। তো হ'ল তাৰপিছত যিটো AI দা ফিউচাৰ সেইটো নালাগে, এইটো কাটি দিলোঁ আৰু যিটো হাউ AI ইজ চেঞ্জিং সেইটোত মই কাটি পিনে কি লিখিম যে হাউ টু মেক থাম্বনেইল ফৰ ইউটিউব ভিডিঅ'জ বুলি সেইটোত মই লিখি দিম। তো মই এইটো লিখিছোঁ আপোনালোকক যেনেকুৱা লাগে, যদি অসমীয়া লাগে অসমীয়া কৰিব পাৰিব। মই ইংলিছত লিখি দিছোঁ, অসমীয়াটো লিখি দেখাম তলত যিটো আছে। তাৰ আগতে মই এইটো অলপ ডাঙৰ কৰি লৈছোঁ। তাৰপিছত যিটো সৰু এডাল আঁচ আছে সেই সৰু আঁচডাল মোক নালাগে, চ' মই কি কৰিম সেইডাল কাটি দিম। তাৰপিছত যিটো এইখিনি আছে এইখিনি মই কাটি পিনে কি কৰিম অসমীয়াত লিখিম আৰু অসমীয়াত লিখি মই কি লিখিম যে কেনেকৈ বনাব, জাষ্ট এক্সাম্পল হিচাপে দেখাই দিছোঁ কেনেকৈ লিখিব পাৰিব। তো আপোনালোকক যেনেকুৱা ধৰণৰ লাগে আৰু ইয়াত আপোনালোকে এলিমেণ্ট ব্যৱহাৰ কৰি বেকগ্ৰাউণ্ডত মানে আখৰৰ পিছফালে যে ৰঙা নীলা থাকে সেইটো দিব পাৰিব। মই ইয়াত জাষ্ট কেনেকৈ বনাবতো বা কেনেকৈ বনাম বুলি দি এইটো ডাঙৰ কৰি ল'ম। ডাঙৰ যিমানে কৰিব সিমানে কি হ'ব চকুত লগোৱা হ'ব। তো একেবাৰে সহজ হয় আৰু একেবাৰে ফ্ৰী হয়। আৰু তাৰপিছত এলিমেণ্ট যদি দিব বিচাৰে তেতিয়াহ'লে এলিমেণ্টত গৈ আপোনালোকে এনেকৈ যাই পিনে তাত চাৰ্চ এলিমেণ্ট আছে, তাত মই ইউটিউব বুলি চাৰ্চ কৰিম আৰু ইউটিউব বুলি চাৰ্চ কৰি যিটো ইউটিউবৰ এটা চিম্বল থাকে ইউটিউব বুলি, সেই ইউটিউবৰ যিটো চিম্বল সেই ইউটিউবৰ চিম্বলটো মই কি কৰিম যিটো থাম্বনেইল হ'ব সেই থাম্বনেইলত মই দি দিম। ইয়াত প্ৰ' থাকে আৰু মই যিটো ফ্ৰী আছে সেই ফ্ৰীটো ইউজ কৰিছোঁ। এই যিটো ইউটিউবৰ থাম্বনেইল বা ইউটিউবৰ যিটো লগো সেই লগোটো মই ইয়াত দি দিছোঁ। এতিয়া অলপমান ভাল লগা হৈছে আৰু যিকোনো মানে কি এলিমেণ্ট যদি ইউজ কৰিব পাৰে যিকোনো এলিমেণ্ট ইউজ কৰিব পাৰে। এনেকুৱা কৰাৰ পিছত আপোনালোকে ছেভ কৰি দিব।